হেল্ল' এভৰিৱান। ঘৰৰ ল'ৰা ছোৱালীয়ে সেউজীয়া শাক পাচলিবোৰ খাবলৈ বহুত টান পায়, মানে নেখায় বুলিয়ে ক'ব পাৰি। বহুত বেছিভাগ ল'ৰা ছোৱালীয়ে, মোৰ ল'ৰা ছোৱালীকেইটাইও নাখায়, কিন্তু যদি মই সিহঁতক কিন্তু খুৱাবৰ কাৰণে মানে বহুত বেলেগ ধৰণৰ উপায়বিলাক বিচাৰি থাকোঁ। যেনেকৈ অলপ টেষ্টি হৈ গ'লে সিহঁতে খাই ল'ব। যেনেকৈ ভাতকেৰেলাৰ কাৰণে ভাতকেৰেলা নাখায়, তাৰ কাৰণে মই কোফটা কাৰী বনাই দিওঁ। ঠিক তেনেধৰণে আজিও মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ বেঙেনা আৰু আলুৰ এই চব্জিখন। বহুতেই বেছি টেষ্টি হয়। ইয়াত মই এটা চিক্ৰেট মছলা এড কৰিছোঁ, যাৰ কাৰণে চব্জিখনৰ সোৱাদ বহুত বেছি ভাল হৈ গৈছে আৰু ল'ৰা ছোৱালীও খুজি খুজি খাব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আজিৰ এই বেঙেনা আৰু আলুৰ চব্জিখন বনাবৰ কাৰণে মই দীঘল চাইজৰ সৰু সৰু বেঙেনাটো লৈ লৈছোঁ। ইয়াৰ জেগাত আপোনালোকে বেলেগ ধৰণৰ বেঙেনাও ল'ব পাৰে, যোনটো বেঙেনা আপোনাৰ ঘৰত থাকে। সাধাৰণতে বেঙেনাটো ফ্ৰাই কৰি দিলে বাৰু সকলো ল'ৰা ছোৱালীয়ে খায়ো লয়, মানে বা বেঙেনাৰ যেতিয়া বেচন দি আমি পকৰীটো বনাই দিওঁ নহয়, তেতিয়াও খাই লয় বেছিভাগ ল'ৰা ছোৱালীয়ে। কিন্তু এনেদৰে চব্জিও খাব তেওঁলোকে, যদিহে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই এইদৰে বনায়। তাৰ কাৰণে মই বেঙেনাখিনি কাটি লৈছোঁ। প্ৰথমতে ঠাৰিকেইডাল কাটি ল'লোঁ। কাটি পেলাই বেঙেনাখিনি একদম ভালদৰে ধুই ল'লোঁ ৩-৪বাৰ পানীত। ধুই লোৱাৰ পিছত মই বেঙেনাখিনি পিচেছত কাটি ল'ম। এনেদৰে যদি কাটি লয় তেতিয়া দেখাও পায় ভিতৰটো বেঙেনাটো ভাল নে বেয়া। আৰু বেঙেনাকেইটা মোৰ যিহেতু সৰু চাইজৰ আছিলে, সেইকাৰণে মই 2টা পিছত আৰু কিছুমান 4টা পিছত কাটি লৈছোঁ। সেইটো বেঙেনাটোৰ চাইজটো চাই পেলাই কাটি ল'ম। আৰু লগতে মই 2টা আলু লৈ লৈছোঁ মিডিয়াম চাইজৰ। আলুকেইটাও মই লম্বাকৈ কাটি ল'ম। আলুকেইটা কাটোতেও মই আলুৰ পিচটো আধা ইঞ্চিমান দূৰত্বত কাটি লৈছোঁ। ইয়াৰ চাইজটো নিজৰ হিচাপ অনুসৰি সৰু ডাঙৰ কৰিব পাৰে। আৰু ইয়াত মোৰ আলু আৰু বেঙেনা গোটেইখিনি কাটি হৈ গ'ল। এইখিনি আপোনালোকে একেলগেও কাটিব পাৰে, কিন্তু মই দেখাবৰ কাৰণে আপোনালোকক বেলেগ বেলেগকৈ কাটি লৈছোঁ। আনফালে মই এটা কেৰাহীত তেল গৰম কৰি লৈছোঁ। তেলটো মই সৰিয়হৰ তেল লৈছোঁ। বেঙেনা আলুৰ এই চব্জিখনৰ কাৰণে সৰিয়হৰ তেলটো বেষ্ট হয়। সৰিয়হৰ তেলত চব্জিখনৰ সোৱাদটো বেছি ভাল আহে। কিন্তু আপোনালোকে ঘৰত যি তেল ব্যৱহাৰ কৰে সেই তেলতে এই চব্জিখন বনাব পাৰে। আৰু এতিয়া মই বেঙেনাখিনি ফ্ৰাই কৰি ল'ম। হাই টু মিডিয়াম ফ্লেমত বেঙেনাখিনি 2 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ম। বেঙেনাখিনি মানে ইয়াৰ কালাৰটো অকণমান সলনি হোৱালৈকে ফ্ৰাই কৰিব লাগে। বহুত কম সময়তে ফ্ৰাই হৈ যায় বেঙেনাখিনি, মানে একদম পূৰা মানে গল্ডেন কালাৰ কৰিও দিব নালাগে। হালকাচা মানে গল্ডেন কালাৰ হোৱাৰ লগতে বেঙেনাখিনি উলিয়াই ল'ম। 1-1.5 মিনিটত এই বেঙেনাখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া মই বেঙেনাখিনি উলিয়াই ল'ম। আপোনালোকে দেখিছে বেঙেনাৰ কালাৰটো অকণমান সলনি হৈ গ'ল, মানে বেঙেনাখিনি আমাৰ অলৰেডি সিজি গ'ল বুলি ক'ব পাৰি। ইয়াত মানে 90% সিজি গ'ল আৰু 10% আছে। যোনখিনি এক্সট্ৰা তেল আছিলে সেইখিনি তেলতে মই কাটি থোৱা আলুখিনিও ফ্ৰাই কৰি ল'ম। আলুখিনিও মই 90% ফ্ৰাই কৰি ল'ম, মানে 90% সিজি যোৱাকৈ আলুখিনি ফ্ৰাই কৰি ল'ব লাগিব। আলুখিনিও কালাৰটো অকণমান সলনি কৰি পেলাই মই ফ্ৰাই কৰিম। হাই টু মিডিয়াম ফ্লেমতে আলুখিনিও মই ফ্ৰাই কৰি লৈছোঁ। যদি আলুৰ পিচটো অকণমান ডাঙৰ হৈ যায় তেতিয়াহ'লে ইয়াত ফ্ৰাই কৰোঁতে অকণমান নিমখ এড কৰি দিব, তেতিয়া সোনকালে ফ্ৰাই হৈ যাব। আৰু 2 মিনিটতকৈ অলপ বেছি সময় লাগিলে মোক এই আলুখিনি ফ্ৰাই কৰিবলৈ। আলুৰ পিচেছটো মোৰ যিহেতু আধা ইঞ্চিমান আছিলে, সেইকাৰণে এতিয়া মই আলুখিনিও অকণমান কালাৰ চেঞ্জ হোৱাৰ লগতে উলিয়াই পেলাই থৈ দিম ছাইড কৰি। যোনখিনি তেল আছিলে, তেলটো যদি বেছি আছে কমাই ল'ম। 2 চামুচ তেলত মই আধা চামুচ জিৰা এড কৰি দিছোঁ। জিৰাটো ফুটি যোৱাৰ লগতে এটা তেজপাত এড কৰিছোঁ, 2টা শুকান জলকীয়া এড কৰি দিছোঁ। আৰু এইখিনি অকণমান ফ্ৰাই কৰাৰ লগতে মই ইয়াত মিহিকৈ কাটি লোৱা 2টা পিঁয়াজ এড কৰি দিছোঁ। পিঁয়াজটো মই মিহিকৈ কাটি লৈছোঁ, আপোনালোকে চপাৰত চপ কৰিও ল'ব পাৰে। আৰু পিঁয়াজ এড কৰি পেলাই মই এইখিনি হালকাচা মিলাই ল'ম পিঁয়াজৰ কালাৰটো চেঞ্জ হোৱালৈকে। যেতিয়া পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ যায়, ইয়াত মই এড কৰি দিছোঁ আদা নহৰুৰ পেষ্ট। আদা নহৰুৰ পেষ্টৰ জেগাত আপোনালোকে আদা নহৰুটো কুটি পেলাইও এড কৰিব পাৰে। আৰু ভালদৰে মিলাই ল'ম। আদা নহৰুৰ গোন্ধটো যোৱালৈকে আমি এইখিনি মিলাই ল'ব লাগিব। আৰু ইয়াত মই যে কৈছোঁ চিক্ৰেট মছলাৰ কথা, চিক্ৰেট মছলাত মই এড কৰিছোঁ 2 চামুচ বেচন। বেচনটো এড কৰি পেলাই ল' ফ্লেমত আমি বেচনটো একদম বেচনৰ এটা ধুনীয়া গোন্ধ ওলায়, সেই গোন্ধ অহালৈকে আমি ফ্ৰাই কৰি ল'ব লাগিব। এইদৰে যদি আপোনালোকে বেচনটো এড কৰি দিয়ে নহয়, চব্জিখনৰ সোৱাদটো বহুতেই বেছি ভাল হৈ যায়। আৰু বেচন এড কৰাৰ পিছত একেৰাহে আমি এইটো 2 মিনিটমানৰ কাৰণে লৰাই থাকিব লাগিব। বেচন এড কৰাৰ পিছত নহ'লে বেচনটো তলত লাগিও যাব পাৰে। আৰু 2 মিনিটৰ পিছত ইয়াত মই বিলাহী গ্ৰেভি এড কৰি দিছোঁ। 2টা মিডিয়াম চাইজৰ বিলাহী মই মিক্সিত পিচি লৈছিলোঁ। পিছোতে মই বহুত মিহিনকৈ পেষ্ট বনাই লোৱা নাছিলোঁ। বিলাহীৰ লগতে ইয়াত মই নিমখ এড কৰি দিম। নিমখ সোৱাদ অনুসৰি এড কৰিব পাৰে, বা আধা চামুচ নিমখ এড কৰি দিম। ভালদৰে মিলাই ল'ম। আৰু ইয়াত বিলাহী এড কৰাৰ পিছতো লৰাই থাকিব লাগিব, নহ'লে মানে কি বেচন দিয়া আছে নহয়, তলত লাগি যাব। আৰু বিলাহীখিনি যেতিয়া সিজিবলৈ ধৰে তেনেকুৱাতে মই 2 চামুচ পানীও এড কৰি দিছোঁ, যাতে তলত লাগি নধৰে তাৰ কাৰণে। আৰু 2 চামুচ পানী এড কৰি পেলাই ভালদৰে মিলাই লোৱাৰ পিছত ইয়াত মই শুকান মছলা এড কৰি দিম। শুকান মছলাত আধা চামুচ হালধি পাউডাৰ, আধা চামুচ লাল মিৰ্চ পাউডাৰ আৰু 1 চামুচ ধনিয়া পাউডাৰ এড কৰি ভালদৰে মিলাই ল'ম। আৰু আপোনালোকে দেখি গম পাইছে হয়তো, মই অকণমান সময় ৰৈ দিওঁতে ইয়াত তলত লাগি ধৰিছে, সেইকাৰণে মানে এইটো ধ্যান ৰাখিব লাগিব। বেচন এড কৰিছোঁ যিহেতু বেচনটো তলত লাগি ধৰে, সেইকাৰণে লৰাই থাকিব লাগিব। আৰু মই 2 চামুচ পানী আকৌ এড কৰি দিছোঁ। পানী পৰিমাণটো নিজৰ হিচাপ অনুসৰি পিছত দিব পাৰিব আপোনালোকে, কিন্তু মই এবাৰ তলত লাগি নাযাবৰ কাৰণে 2 চামুচ পানী এড কৰি দিছোঁ। ভালদৰে মিলাই ল'ম। আৰু ইয়াত যেতিয়া বিলাহীখিনি ভালদৰে সিজি যায়, বিলাহীয়ে তেল এৰি দিয়ে, তেনেকুৱাতে মই ইয়াত ফ্ৰাই কৰি থোৱা বেঙেনা আৰু আলুখিনিও এড কৰি দিছোঁ।
বেঙেনা আৰু আলু এড কৰি ভালদৰে এবাৰ মিলাই ল'ম। যদি আপোনালোকে এই বেঙেনা আলুৰ চব্জিখন শুকান চব্জি হিচাপে ৰাখিব বিচাৰে তেতিয়াহ'লে এনেদৰে ফ্ৰাই কৰি পেলাই 2 মিনিটমানৰ কাৰণে ল' ফ্লেমত এনেদৰে ফ্ৰাই কৰি ল'ব। আমাৰ আলু বেঙেনাৰ চুকা চব্জি মানে শুকান ভাজি ৰেডি হৈ গ'ল। কিন্তু মই এই চব্জিখন অকণমান গ্ৰেভি কৰি পেলাই বনাম, কিয়নো মই ভাতৰ লগত বনাইছোঁ যিহেতু। তাৰ কাৰণে মই ইয়াত আধা কাপ পানী এড কৰি দিছোঁ। চামুচৰ হিচাপত 5 চামুচমান পানী এড কৰি দিছোঁ। পানী এড কৰাৰ পিছত ভালদৰে মিলাই ল'ম। তলত যদি লাগিও ধৰে নহয় সেইখিনিও লৰাই দিম, মানে এনেকৈ লৰাই দিলে সাধাৰণতে আঁতৰি গুচি যায়, যিহেতু আমি ইয়াত বেচন এড কৰিছোঁ সেইকাৰণে। আৰু আধা চামুচ গৰম মছলা এড কৰি দিছোঁ। গৰম মছলাৰ জেগাত আপোনালোকে কিটচেন কিং মছলাও এড কৰিব পাৰে বা অন্য কিবা মছলাও এড কৰিব পাৰে। ভালদৰে মিলাই ল'ম। ইয়াত মই কচুৰি মেথিও এড কৰি দিব পাৰে, কিন্তু মই আজি এড কৰা নাই, চিম্পলি বনাইছোঁ। বা কচুৰি মেথি জেগাত আপোনালোকে ধনিয়া পাতটো মিহিকৈ কাটি পেলাই এড কৰি দিব পাৰে। মোৰ ঘৰত যিহেতু ধনিয়া পাত নাখায় সেইকাৰণে মই ধনিয়া পাত ব্যৱহাৰেই নকৰোঁ। আৰু এয়া আমাৰ চব্জি ৰেডি হৈ গ'ল। এই চব্জিখন বহুত বেছি সময় সিজাইও থাকিব নালাগে। পানী এড কৰাৰ পিছত ল' ফ্লেমত মই চব্জিখন 2 মিনিটমানৰ কাৰণে ঢাকি পেলাই সিজিবলৈ দিলোঁ। আৰু এয়া আমাৰ চব্জি ৰেডি হৈ গ'ল। আপোনালোকে এই চব্জিখন ভাতৰ লগতো খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে বা পৰঠাৰ লগতো খাব পাৰে। বহুতেই টেষ্টি। যদি এনেদৰে বেচন এড কৰি আলু বেঙেনাৰ চব্জি বনোৱা নাই এবাৰ বনাই পেলাই চাবচোন। যদি এবাৰ বনাই নহয় এই চব্জিখনৰ ফ্ৰেণ্ড হৈ যাব। আৰু আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে পৰিয়াল বন্ধুবৰ্গলৈ শ্বেয়াৰো কৰি দিব। আৰু এইদৰে আপোনালোকে আলু বেঙেনাৰ চব্জি বনাই ঘৰত আলহীকো দিব পাৰে। বহুতেই বেছি টেষ্টি হয়। নৰ্মেল ঘৰত যোনটো সৰু বেঙেনা আহে নহয় সেই বেঙেনাটো চব্জিখন খাবলৈ বেছি ভাল নালাগে। ফ্ৰাই কৰিও খাব নোৱাৰে যিহেতু, বা তাৰ ভৰ্তা বনাইও খাব নোৱাৰে। কিন্তু এনেদৰে এবাৰ চব্জিখন বনাই পেলাই খাবচোন, বহুতেই বেছি টেষ্টি হয়।